মই দেখাত আছে বুলি ভাবিছোঁ। মানে মই আজি 18 বছৰে মই মনে মনে মই ধ্যান কৰি কৰি চাওঁ যে কোনদিনাখন ফুলিছে, কেনেকুৱা কাৰণত ফুলিছে। বিশেষকৈ ধৰক শংকৰদেৱৰ মানে জন্মোৎসৱত ফুলে আৰু জন্মাষ্টমীত ফুলিছে। তাৰপিছত এনেকৈ এই আৰু ভাদ মাহত ফুলে। ভাদ মাহত মানে এইটো প্ৰায় 12 মান বজাৰ ভিতৰত কমপ্লিট ফুলি মানে ফুলফিল হয়, ফুলপাহ ডাঙৰ হয়। আৰু ৰাতি মই মানে এই বিশেষ আজৰি থাকিলে, বতৰ ভাল থাকিলে মই যেতিয়া আহোঁ তেতিয়া মানে বাহিৰত দেখোঁ মানে ফুল কিবা মানে চক্ৰ ঘূৰি ঘূৰি থাকে ইয়াতে। মানে মই প্ৰথম বছৰ যেতিয়া মই এই ফুলখিনি মই ঘূৰি থকা দেখিছিলোঁ তেতিয়া মই অলপ মানে হেৰিয়ে মানে ভয়ে খাইছিলোঁ। তাৰপিছত যেতিয়া মই যেতিয়া ধ্যান কৰি পেলাই মই মানে চালোঁ যে মানে ফুলকেইপাহ ঘূৰি থাকে আৰু ফুলখিনি মই বহুত মাহাত মই দেখিলোঁ। আৰু বৰষুণ বেছি হ'লে মানে বোলে আজি বতৰ ডাৱৰীয়া তেতিয়া ফুলখিনি সোনকালে ফুলে আৰু ফুলৰ মানে সেইটো ডাঙৰ হয়, পৰিসৰো ডাঙৰ হয়। আৰু ৰাতিপুৱা পূবে পোহৰ দিওঁ নিদিওঁতে মানে পূবে পোহৰ দিয়ালে ফুল সামৰণি হয়। প্ৰায় এতিয়া ধৰক আপোনাৰ 3:30 বজাতে ফুল সামৰে। ফুল সামৰে অকণমান ইমান কণে মুখখন মেল খাই থাকে, এইখিনিয়ে গুণাগুণ। তেতিয়া মই এই দিশৰ পৰা মই সকলো দিশ মই চাই ভাবি চাই দেখিলোঁ যে প্ৰকৃততে এই ফুলৰ লগত এই ফুলপাহৰ লগত শাস্ত্ৰত আমি যিখিনি পাইছোঁ বা মানুহৰ মুখত যি কথা আমি শুনিছোঁ যে এই ফুলপাহ ভগৱন্তৰ লগত মানে সাদৃশ্য আছে, তেতিয়াই চালোঁ। আৰু এই ফুলপাহৰ পৰা মই এটা কথা ভালদৰে উপলব্ধি কৰিলোঁ যে কলিত বৈষ্ণৱেই বিষ্ণু, যে এই কথা মই এটা উপলব্ধি কৰিলোঁ যে প্ৰকৃততে আমাৰ এতিয়া কলিযুগত শংকৰ মাধৱৰ যি প্ৰভাৱ বা প্ৰাদুৰ্ভাৱ আৰু এতিয়া আমাৰ এই মানৱৰ যিটো দৃষ্টান্ত বা যিখিনি কৰ্মকাণ্ড বা সকলোতে মই মিলাই চালোঁ যে প্ৰকৃততে এতিয়া এই নৰই হৈছে নাৰায়ণ আৰু এতিয়া কলিত মানুহৰ মাজতেই ঈশ্বৰ আছে, মানুহেই ঈশ্বৰ। গতিকে মানুহৰ কৰ্মৰ দ্বাৰাই নিজৰ কৰ্মৰ বলেৰে যে ঈশ্বৰত্ব পাব পাৰে আৰু ঈশ্বৰ হ'ব পাৰে, যে সেই গুণখিনি মই এতিয়া এই ফুলপাহৰ জৰিয়তে মই কিছুমান শাস্ত্ৰৰ লগত কিছুমান মিলাই পেলাই চাইছোঁ প্ৰকৃততে হয় কৃষ্ণ।